নলবাৰীৰ ক্ষুদ্ৰ বিষ্ণুপুৰৰ কোষ্টলা চকত পথ দুৰ্ঘটনা। কথমপি প্ৰাণ ৰক্ষা কেইবাজনো লোকৰ। সংকটজনক অৱস্থা বাইক আৰোহীৰ। নলবাৰীৰ ক্ষুদ্ৰ বিষ্ণুপুৰৰ কোষ্টলা চকত সংঘটিত পথ দুৰ্ঘটনাত কথমপি প্ৰাণ ৰক্ষা ক্ষুদ্ৰ ব্যৱসায়ী ক্ৰমে প্ৰহ্লাদ ৰাজবংশী, উৎপল কলিতা, হেমেন ৰাজবংশী, প্ৰদীপ কলিতাৰ। সংকটজনক অৱস্থাত নলবাৰীৰ এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত চিকিৎসাধীন বাইক আৰোহী গৌৰৱ চৌধুৰী। নলবাৰী জিলাৰ ঘগ্ৰাপাৰ থানাৰ অন্তৰ্গত ক্ষুদ্ৰ বিষ্ণুপুৰ হাহান বিষ্ণুপুৰ কোষ্টলা চুকত শুক্ৰবাৰে সন্ধিয়া এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। প্ৰাপ্ত খবৰ অনুসৰি AS01EY1550 নম্বৰৰ চাৰিচকীয়া ৱেগনাৰ বাহনখনে AS25M2542 নম্বৰৰ দুচকীয়া বাইকখনক তীব্ৰ বেগত খুন্দা মৰাৰ ফলত বাইক আৰোহীজন ছিটিকি পৰে। ইয়াৰ পিছতে ৱেগনাৰ গাড়ীখনে অন্য এখন মাংস দোকানৰ দোকানীজনক মহতিয়াই আনি এখন গেলামাল দোকানৰ বাৰেণ্ডাত খুন্দা মাৰি ৰৈ যায়। ঘটনা সংঘটিত হোৱাৰ পিছত চাৰিচকীয়া বাহনখনৰ গৰাকী ড্ৰাইভাৰ তথা ভাৰতীয় জনতা পাৰ্টিৰ কৃষক মৰ্চাৰ উপসভাপতি ধনেশ্বৰ ডেকা পলায়ন কৰে। ঘটনাস্থলীত উপস্থিত স্থানীয় কেইবাজনো যুৱকে আহত গৌৰৱ চৌধুৰীক প্ৰাথমিক চিকিৎসা কৰাৰ বাবে পিছত ততাতৈয়াকৈ গৌৰৱ চৌধুৰী আৰু প্ৰহ্লাদ ৰাজবংশীৰ উন্নত চিকিৎসাৰ বাবে নলবাৰীৰ এখন ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰে। ঘটনাক লৈ সমগ্ৰ অঞ্চলত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হয়। অৱশেষত ঘটনাস্থলীত ঘগ্ৰাপাৰ থানাৰ আৰক্ষীৰ দল আৰু গাড়ীৰ গৰাকীৰ পত্নী উপস্থিত হোৱাৰ পিছতেই পৰিস্থিতিয়ে সাম কাটে। শংকৰ কলিতাৰ ৰিপৰ্ট, DA365।